অহা কালিৰ পৰা অসমত হাজাৰ হাজাৰ বাল্য বিবাহত আবদ্ধ হোৱা ব্যক্তি এৰেষ্ট হ'ব। এসা মত কৰো মেৰি জান, বছৰৰ তলৰ ছোৱালীক যি বিয়া কৰাইছিলে বা বাচ্চা হৈছে তেওঁলোকক পস্কো এক্টত ধৰি। তুই সমজা? হ্যাঁ। নাই তুই সমজা নাই। গতিকে হিতৰ কাৰাদণ্ড যাবৰ জীৱন। ইয়ে বড়ি আচ্ছি বাত কহি আপ। शादी बन गई उम्र कैद की सजा। समझ रहे हो? समझ रहे हो आप? समझ रहे हो?